আজি মোৰ মানুহজনে বৰ ডাঙৰ বাঁহৰ গজালি এটা আনি দিছে, ইয়াত দেখিছেনে, বাঁহগাজ কিমান ডাঙৰ, চাওকচোন, জাতি বাঁহৰ নে ভলুকা বাঁহৰ, আপোনালোকে কমেণ্ট কৰি জনাবচোন। কলমু সঁচাখিনিও আনি দিছে, এইখিনি কলমু আজি মই ধুনীয়াকৈ চাফাকৈ ধুই পখালি বাচিম আৰু ভাজি খাম, বৰ ভাল লাগে। হয়তো খাব পৰাকৈ, পচলা খাব পৰাকৈ তেনেকৈ পচলা ওলোৱা নাই, সেই গতিকে ধুনীয়া এটা পচলাও মোক কিনি আনি দিছে। এইটো পচলা কিহৰ লগত খাম তাকে ভাবি আছোঁ। মানুহজনে আজি বজাৰৰ পৰা এডোখৰ পচলা আনি দিছে আৰু বেছিও লোৱা নাই বাৰু এডোখৰ পচলা। নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি প্ৰণতি ব্লগ চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি হ'ল আহাৰ ভাঙাৰ দিন, আজি আহাৰ হাত ভাঙিব, আজি সকলোৱে ঘৰখনতে মানে কি ঘৰ দুৱাৰ চাফা চাফ চিকুণ কৰি মেলি আৰু কাপোৰ চাপোৰ ধুই মেলি আহাৰ হাত ভাঙিব। কামাখ্যা মা দেৱী আজি দুৱাৰ খুলিব আজি দিনটোতে, আৰু ইমান ভাল লাগে দুৱাৰখন খোলাৰ লগে লগে মানুহ কিমান যে ভক্তই মানে ভক্তগণে মানে অপেক্ষা কৰি থাকিব আজিৰ দিনটোত, পৰি কৰি পেলাই মানুহবিলাক মানে ভক্তসকলে ওপৰৰ পৰি কৰি তেওঁলোকক সেৱা শুশ্ৰূষা কৰিব আই কামাখ্যা দেৱীক। আৰু আমি ইয়াৰ পৰাই তেওঁক ভক্তি জনাইছোঁ, ইয়াৰ পৰাই আমি হৃদয়েৰে নমস্কাৰ জনাইছোঁ তেওঁক, তেওঁ যাতে আমাক কুশল মংগলে ৰাখে, আমি যে আমাক যাতে সদায় ভালে কুশলে ৰাখে, কুশল মংগলে ৰাখে, আৰু মোৰ নিজৰ সদায় সতীৰ্থসকল যিসকলে মানে মোৰ সদায় শুভ কথা চিন্তা কৰে, ভাল কথা চিন্তা কৰে, মোৰ বন্ধু বান্ধৱীসকললৈ তেওঁলোকলৈ বুলি যাতে আশীৰ্বাদ হয়, আমাৰ কামাখ্যা দেৱীয়ে যাতে আশীৰ্বাদ কৰে তাকে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনালোঁ। আৰু আজি এয়া চাওক, আহাৰ হাত ভঙাৰ পাছৰ পৰা আমি মানে ভাবিছোঁ কি ধুনীয়াকৈ ভাত এসাঁজো খাওঁ, আৰু ভাত এসাঁজো খাওঁ ভিডিঅ'টো মানে কৰি পেলাই অকণমান শ্বেয়াৰ কৰোঁ যাতে বন্ধু বান্ধৱীসকলে চাই যে আজি আমি কি আইটেম কৰিছোঁ আৰু নতুন এটা আইটেম কৰিব বিচাৰিছোঁ। আৰু এইখিনি যে কাটি থৈছোঁ ৰঙালাও, জিকা, আলু আৰু কিহৰ লগত বনাওঁ আপোনালোকে চাই থাকিব, আৰু খুব ধুনীয়া নতুন হেৰি এটা দেখাম, ৰেচিপি এটা দেখাম ধুনীয়াকৈ বনোৱা। আৰু এইফালে কল পচলা ধুনীয়াকৈ টুকুৰা টুকুৰিকৈ কাটি থৈছোঁ, আৰু টুকুৰা টুকুৰিকৈ কটাৰ পিছতে মই এতিয়া ধুনীয়াকৈ গিলাচ এটাই এনে তেনে কৰি পেলাই এইবিলাক গুড়ি কৰিম, ঠিক আছেনে, এনেকৈ গুড়ি কৰিম, আছেনে, কিমান ধুনীয়া মিহি হৈছে গিলাচটোৱে এনেকৈ কৰি পেলাই হেৰি কৰি দিওঁতে, হাতেৰে মানে কষ্ট কৰি পেলাই ইমান হেৰি কৰি থাকিব নালাগে আৰু তেতিয়া ইজিকৈ হৈ যায়। দেখিছে কিমান ধুনীয়াকৈ মিহি হৈ গৈছে পচলাখিনি, খায়ো ভাল লাগিব। আৰু পচলা বনোৱা এটা ষ্টাইল আছে, পচলা বৰ ধুনীয়াকৈ বনাব পাৰিম, মই কি ষ্টাইলত বনাইছোঁ আপোনালোকে চাই থাকিব দেই। সুবিধাবিলাক নিমিলে বাৰু, তথাপিতো এনেকুৱা দিনত পচলা ওলায় ন, বাৰিষা দিনত পচলাবিলাক খাব লাগে। পচলা কি জানে, পচলাত বহুত আইৰণ থাকে আৰু ইয়াত ভিটামিন থাকে, আৰু কিছুমানৰ যদি লেটিনো ক্লিয়াৰ নহয় তেনেহ'লে পচলা খালে লেটিন ক্লিয়াৰ হয় জানেনে, বহুত বেমাৰৰ কাৰণে পচলাটো ভাল, পচলাটো হ'ল নিৰোগী বস্তু, একেবাৰে নিৰোগী বস্তু হয় পচলাটো, ভিটামিন থকা বস্তু হয়, ভিটামিন আছে, আইৰণ আছে, মহিলাসকলে পচলা খাবই লাগে নিয়মমতে, বহুত কাৰণে ভাল, সেইকাৰণে আপোনালোকক কৈছোঁ পচলা খাওক, এনেকুৱা দিনত খুব খাওক পচলা আপোনালোকে। আৰু আমাৰ অৱশ্যে সদায় সুবিধা নহয়, আমাৰ বেলেগ কলগছ আছে কিন্তু ভীমকল গছ খুব কম আছে, সেইকাৰণে ভীমকল গছৰ বেছি ভাল হয়। এইটো ভীমকল গছৰ মোক মানুহজনে কিনিহে আনি দিছে দেই, ঘৰৰ পৰা নহয়, মই মিছা কথা ক'বলৈ নাই। আৰু এয়া ৰঙালাও দুপিচমান ইয়াৰ লগত মিলাই দিম, কিমান যে ভাল লাগিব, আলু দিম আৰু কি কি দিম আপোনালোকে চাই থাকিবচোন, আৰু কিছুমান বস্তু ধুনীয়াকৈ দিম মই। আৰু লোকেল মাছ আজিকালি নোপোৱাই হ'লোঁ, আৰু লোকেল মাছ আহিলেও মানে দাম কেনেকুৱা জুইছে দাম, আমি খাবলৈ চিন্তা লাগে, ইয়াত দেখিছে তাকে বনাম বুলিয়ে মানে এতিয়া বাচিব লৈছোঁ। আৰু এয়া চাওক আমাৰ মাছবিলাক কেনেকৈ ঢাকি থ'বলগীয়া হৈছে, কাৰণ চেৰেপাৰ পৰা আমাৰ ঘৰত ইমান চেৰেপা হৈছে নহয়, চেৰেপাৰ পৰা একো বস্তুৱে থ'ব নোৱাৰা হৈছোঁ, কি কৰিলে কি উপায় কৰিলে মানে চেৰেপাবিলাক আঁতৰি যাব আপোনালোকে কমেণ্ট কৰি জনাবচোন। ইমান চেৰেপা হৈছে, প্ৰতিটো বস্তু মই ঢাকিবলগীয়া হৈছে, একদম চেৰেপাৰ পৰা ৰক্ষা এনেকৈ হৈছে, মই কি ক'ম আৰু কি বুজাম, আৰু প্ৰতিটো বস্তু এনেকৈ ঢাকি থৈছোঁ। এতিয়া দেখিছে মই এইখিনি কাটি পেলাই এনেকৈ ঢাকি থৈছোঁ চব্জি, এইবিলাক আলু আৰু জিকা আলু, আমাৰ বেটাই মানে কি হ'ল পচলা ইমান ভাল বস্তু, পচলা কিন্তু খাবলৈ মন নকৰে, সেই গতিকে জিকা আলুৱে কাটি থৈছোঁ মই ধুনীয়াকৈ, বেটাই নহ'লে খাবলৈ মন নকৰে চব্জিবিলাক শাক, আৰু এয়া ঢাকি থৈছোঁ, দেখিছে এয়া ঢাকি থৈছোঁ, আৰু এইফালে চব্জি কাটি পেলাই এইফালে ইখনৰ পিছত সিখন মানে ঢাকনি লগাই থৈছোঁ, এইফালে চাওক এইফালে ৰঙালাও পচলা আলু ইমান ধুনীয়াকৈ কাটি পেলাই এনেকৈ ঢাকি থৈ দিবলগীয়া হৈছে, প্ৰতিটো বস্তু আমি এনেকৈ ঢাকিবলগীয়া হয়, কাৰণ আমাৰ ঘৰত ঢেৰ চেৰেপা মানে চেৰেপাৰ পৰা ৰক্ষা নাই। এইফালে যে মই তিয়াই দিছোঁ দাইলখিনিও ঢাকি ৰখিবলগীয়া হৈছে, এয়া দেখিছে চেৰেপাৰ পৰা, এইফালে দেখিছে মাছৰ পেটু, মাছৰ পেটিখিনিও মই ধুনীয়াকৈ ঢাকি থ'বলগীয়া হৈছে, আৰু ইয়াত মিলাই থৈছোঁ পিঁয়াজ জলকীয়া, মাছৰ পেটু অকণমান ওলালে সেইকণকে ভাতৰ লগত ভাজিম বুলি, আৰু এইফালে নৰসিংহ পাতো দুখিলামান মিলাই থৈছোঁ, ধুনীয়াকৈ এনেকৈ ভাজিম, বৰ ভাল লাগে এনেকৈ খাই। আৰু কেৰাহীটোতে হেৰি কৰিলোঁ পেটুখিনি ভাজিব লৈছোঁ, মাছ ভজাৰ কেৰাহীটোতে মই পেটুখিনি ভাজিব লৈছোঁ, কেৰাহী দিছোঁ
লাগিব দেই। তাৰপিছত নৰসিংহ পাতিখিলা দি থৈছোঁ, নৰসিংহ পাতিখিলা দি থৈছোঁ। পাতি দিলোঁ আৰু এইফালে স্পেচিয়েল চব্জিটো বনাব লৈছোঁ, আপোনালোকে চাই থাকিব দেই ভিডিঅ'টো। প্ৰথমে কাটি ৰখা এই পিঁয়াজখিনি দি দিছোঁ, এনেকুৱা হ'লে ভাল আৰু বাকীখিনি উতলাহিছে আৰু দেই, বাকীখিনি উতলাহিছে, পিঁয়াজখিনি উতলাই ভাবিব লাগে। ইয়াত কেইটামান জিৰা গুটি কেইটামান দি দিব লাগে, জিৰা গুটি দিলে মানে ভাল, মানে গেষ্ট্ৰিকৰ কাৰণেও ভাল, হজম শক্তিৰ কাৰণেও ভাল জিৰা গুটি, সেইকাৰণে জিৰা গুটি কেইটামান দিব লাগে। জিৰা গুটি চেণ্টটো বৰ ধুনীয়া লাগে, আচলতে ৰঙচুৱা কৰি ভাজিব লাগে জিৰা গুটিকেইটাও। আদা মিঠালে হোৱাৰ লগে লগে এইফালে আদা নহৰু বটি থৈছিলোঁ, ইয়াত দেখিছে আদা নহৰু দি দিছোঁ, আদা নহৰু পেটখিনি দি দিছোঁ, মই আদা নহৰু অকণমান দি দিছোঁ। এতিয়া মই কাটি ৰখা এই ৰঙালাও, আলু আৰু এইফালে পচলা চব্জিখিনি ইয়াত মই একেলগতে দি দিম, একেলগে দি দিম, একেলগে দিলেহে বস্তুটো ভাল হয়। আৰু ইয়াত একেলগতে সিজিব লাগিব, বস্তুটো একেলগতে সিজিলেই ভাল লাগে বাৰু। চব্জিখিনি বেছি হ'ল কাৰণে তেল হৈ দিব কাৰণে সিজিলেগৈ আৰু। আধা আধি সিজাৰ পাছতে মই এই যে তিয়াই ৰাখিছিলোঁ দাইলকেইটা, দাইলকেইটামান ইয়াত দি দিম, দেখিছে কেইটামান দাইল দি দিম মই ইয়াত, আৰু দাইল দি পেলাই এনেকৈ লৰাই দিম। ইয়াৰ পাছতে মই ইয়াত হালধি দিয়া নাছিলোঁ, হালধি এড কৰিম, হালধি এড কৰিছোঁ। ইয়াত দেখিলে নিমখো, ইয়াত দেখিছে মই নিমখো এড কৰি দিছোঁ ইয়াত। এতিয়া নিমখো বৰ বেছি দিলে নহ'ব, আচলতে কি কল পচলাত নিমখ বেছি হৈ যায়, সেই গতিকে কম পৰিমাণে দিব লাগে, বৰ বেছিকৈ দিলেও বৰ বেছি হৈ যায়, সেই গতিকে একদম চাই চিতি দিবলগীয়া হয়। কল পচলাটো লাইট জ্বলাবলগীয়া হয় আন্ধাৰ ৰুমটো, সেই গতিকে আৰু ইয়াত, আৰু ইয়াতে মই এতিয়া পানী এড কৰিম, এতিয়া মই ইয়াতে পানী এড কৰিম, চব পানী অলপ দি দিম, পানী বৰ বেছি দিব নালাগিব দেই, পানী একদম কম পৰিমাণে দিব লাগিব, হেৰি হ'ব লাগিব, গ্ৰেভি টাইপৰ কৰি থ'ব লাগিব। পিঁয়াজ জিৰা এইকেইটা দিব লাগিব, ইয়াতকৈ বেছি দিব দৰকাৰ নাই, আৰু এইখিনিয়ে ঘৰুৱা পদ্ধতিৰে বনাব লাগে আৰু ভালকৈ মানে, আৰু ইমান মচলা চচলা দি খাবও নালাগে। আৰু তাৰপাছতে মই মাছকেইজনী ইয়াতে এড কৰি দিম, দেখিছে মাছকেইজনী ডাঙৰ ডাঙৰ, সেইকাৰণে দুজনী দিলেও হ'ব বাৰু, ইয়াত দেখিছে হৈ গ'ল আৰু। ধুনীয়া, ইমান ধুনীয়া হৈছে দেখিবলৈ, কিমান যে ভাল লাগিছে, ইমান ধুনীয়া উতল আহিছে। আৰু ইয়াতে মই পিঁয়াজ অলপ এড কৰি দিম আৰু লাষ্টত, লাষ্টত কেইডোখৰমান পিঁয়াজ কাটি পেলাই টুকুৰা টুকুৰে এড কৰি দিছোঁ, আৰু পদিনা পাত, পদিনা পাত খুব ভাল লাগে, মোৰ চেণ্টটো খুব ভাল লাগে, আপোনালোকে ভাল পায় নাই বাৰু জনাবচোন, পদিনা পাত দিছোঁ। আৰু ইয়াত ইমান ধুনীয়া হৈছে নহয় চব্জিখিনি, এতিয়া খাবলৈ বিৰাট ভাল টেষ্টি হ'ব। নৰসিংহ এতিয়া মই যে মাছৰ পেটুখিনি ভাজিছিলোঁ চাওকচোন কিমান ভাল লাগিছে দেখি, এয়া ভাতখিনি মই ৰেডি কৰি দিলোঁ।